ছাত্ৰ-ছাত্ৰীসকল EduAid তোমালোকক স্বাগতম আমি ৰিলেশন এণ্ড ফাংচন চেপ্টাৰটো আলোচনা কৰি আছো আজি আমি ৰিলেশন এণ্ড ফাংচনৰ বাইনাৰী অপাৰেচন সেই টপিকটোৰ বিষয়ে আলোচনা কৰিম প্ৰথমতে তোমালোকে চোৱা যদিহে মই সেট অফ নেচাৰেল নম্বৰ লওঁ সেট অফ নেচাৰেল নম্বৰ ইয়াত পাম মই এলিমেন্টছ বিলাক 1 2 3 4 5 এনেকুৱা ডট ডট আহি থাকিব যদিহে মই এটা অপাৰেচন লওঁ প্লাস এডিশন অপাৰেচন লওঁ আৰু যদিহে ইয়াৰ পৰা যিকোনো দুটা নম্বৰ লওঁ ধৰি লৈছো 1 আৰু 2 লৈছো আৰু মই অপাৰেট কৰিছো 1 + 2 তেতিয়া দেখা পাইছা 1 + 2 = 3 আৰু 3 এলিমেন্টটো ইয়াতে তোমালোকে বিচাৰি পাবা ঠিক তেনেকে মই যদি দুটা বেলেগ নেচাৰেল নম্বৰ লওঁ ধৰা হল মই 2 আৰু 3 লৈছো 2 আৰু 3 লৈছো নেচাৰেল নম্বৰ মই প্লাস অপাৰেট কৰিলো আৰু দেখিলো 2 + 3 5 হ'ব আৰু 5 এটা নেচাৰেল নম্বৰ আৰু ই এনত আছে এনেকে তুমি যিকোনো দুটা নেচাৰেল নম্বৰ ললা লৈ পেলাই যদি তুমি প্লাস কৰা এড কৰা তেতিয়া তুমি দেখিবা হি আকৌ এটা নতুন নেচাৰেল নম্বৰে হ'ব আৰু সেই নেচাৰেল নম্বৰটো তুমি ইয়াতে বিচাৰি পাবা আমি এই কথাটোকে এনেকে ক'ব পাৰো যে যদিহে a, b belongs to n হয় আৰু যদিহে আমি a + b কৰো তেতিয়ালে ই আকৌ এটা নেচাৰেল নম্বৰ হ'ব তাৰে আমি belongs to n লিখিব পাৰিম এই যেটো নিয়ম মানি চলিছে প্লাস অপাৰেচনে এই নিয়মটোকে কোৱা হয় ক্লোজাৰ প্ৰপাৰ্টি বুলি ঠিক তেনেকে যদিহে আমি সেট অফ ইন্টিজাৰ লওঁ z লওঁ ইয়াত যদি লওঁ 0 1 -1 2 -2 এনেকে আটাইবিলাক ইন্টিজাৰ্স লৈছো আৰু যদিহে যিকোনো ইন্টিজাৰ দুটা লৈছো a আৰু b belongs to z আৰু যদিহে মই অপাৰেচন এটা লৈছো যে মাল্টিপ্লিকেশন অপাৰেচন লৈছো এবাৰ আৰু যদিহে তোমালোকে a multiplied by 2 a into b কৰা তেতিয়া দেখিবা যে ই আকৌ এটা নতুন ইন্টিজাৰে হ'ব গতিকে ই আকৌ z ত থাকিব যদিহে a, b belongs to z হয় তেতিয়াহলে a into b আকৌ belongs to z এই যেটো অপাৰেচন ইনটু মাল্টিপ্লিকেশন এই অপাৰেচনটোক কোৱা হ'ব এটা ক্লোজাৰ প্ৰপাৰ্টি মানি চলা অপাৰেচন বুলি ঠিক তেনেকে আমি যদি সেট অফ ৰিয়েল নম্বৰ লওঁ তেতিয়া হলো মাল্টিপ্লিকেশনে হোক বা এডিশনেই হোক ক্লোজাৰ প্ৰপাৰ্টিটো মানি চলিব এতিয়া আমি আলোচনা কৰিব বিচাৰিছো বাইনাৰী অপাৰেচনৰ বিষয়ে বাইনাৰী অপাৰেচননো কি ই আসলতে এটা ফাংচন ই এটা ফাংচনৰ দৰে কাম কৰে সেই কথাখিনি তোমালোকে ভালদৰে বুজিব লাগিব যে ধৰি ললো a যিকোনো এটা সেট আছে নন এম্পটি সেট আৰু ইয়াত মই দুটা এলিমেন্ট ললো a, b বুলি belongs to a ধৰি ললো যিকোনো এটা অপাৰেচন আছে স্টাৰ যিকোনো অপাৰেচন সেই স্টাৰ অপাৰেচনটো প্লাস হ'ব পাৰে মাইনাস হ'ব পাৰে বা কিবা বেলেগ ধৰণে ডিফাইন কৰিও হ'ব পাৰে যদিহে আমি ক'ব পাৰো যে a * b belongs to a তেতিয়া হলে আমি কম যে এই স্টাৰ অপাৰেচনটোৱে ক্লোজাৰ প্ৰপাৰ্টিটো মানি চলিছে আৰু এই ক্লোজাৰ প্ৰপাৰ্টি মানি চলা এই স্টাৰ অপাৰেচনটোকে কোৱা হ'ব এটা বাইনাৰী অপাৰেচন বুলি গতিকে ইয়াৰ এপ্ৰোপ্ৰিয়েট ডেফিনেশ্যনটো কি হেতু তোমালোকে চাই লোৱা এই যে এই মাত্ৰ কলো the operation star on the set a satisfies closure property সেই কথাটোকে আমি অলপ বেলেগ ধৰণে ডিফাইন কৰিব পাৰো ধৰি লৈছো কাৰ্টেছিয়ান প্ৰডাক্ট a × a আৰু ইয়াত থকা এলিমেন্টছ বিলাক সদায় হ'ব অৰ্ডাৰ্ড পেয়াৰ গতিকে a আৰু b সেপাৰেটলি a ৰ মেম্বাৰছ হ'ব এই মাত্ৰ কৈছিলো যে স্টাৰ অপাৰেচনে ক্লোজাৰ প্ৰপাৰ্টিটো মানি চলে গতিকে a * b a থকা এটা নতুন মেম্বাৰ হ'ব যদিহে মই ইয়াত এটা সেট লওঁ কেৱল a আৰু মই যদি a * b লওঁ a * b টো তেতিয়া হলে a থকা এটা মেম্বাৰ হ'ব নিশ্চিতভাৱে কাৰণ ক্লোজাৰ প্ৰপাৰ্টিয়ে সেই কথাটোকে কয় এতিয়া আমি a × a ৰ পৰা a লৈকে এটা ফাংচন ডিফাইন কৰিব পাৰো স্টাৰ বুলি আৰু তোমালোকে দেখিছা যে a, b অৰ্ডাৰ্ড পেয়াৰৰ ইমেজটো হ'ব a * b under the function star হেতুকে কম এনেকে star a, b is equal to a * b গতিকে বাইনাৰী অপাৰেচনটো এনেকুৱাকে আমি ডেফিনেশ্যনটো দিব পাৰো যে ডেফিনেশ্যন let a be any non empty set an operation star on a is said to be a binary operation if star is a function star from a × a to the set A
তাৰমানে আমি ষ্টাৰক এটা ফাংচন বুলি ক'ব পাৰোঁ a ক্ৰছ a পৰা a লৈকে আৰু তেতিয়া ষ্টাৰ এটা হ'ব বাইনাৰী অপাৰেশ্যন এতিয়া কিছুমান প্ৰপাৰ্টিজ আছে বাইনাৰী অপাৰেশ্যনৰ সেই প্ৰপাৰ্টিজ বিলাকলৈ আহিছোঁ প্ৰপাৰ্টিজ নম্বৰ 1 বাইনাৰী অপাৰেশ্যন বিলাকে কমিউটেটিভ ল মানি চলে কমিউটেটিভ প্ৰপাৰ্টি আমি কম a binary operation star on the set A is said to be commutative if A star B is equal to B star A for all values of A comma B belongs to capital A. Number 2, associative law. Let star be a binary operation on the set A. Star is said to be associative if A star B star C is equal to A star B star C for all values of A comma B comma C belongs to capital A. ইয়াৰ পিছত আহিব নম্বৰ 3 আইডেন্টিটি এলিমেন্ট আমি এটা বাইনাৰী অপাৰেশ্যন ধৰি লওঁ let star be a binary operation on the set A. An element E small letter e belongs to capital A is said to be the identity element if A star E is equal to A is equal to E star A. এই এলিমেন্টটো এনেকুৱা এটা এলিমেন্ট যাতে A ৰ লগত অপাৰেট কৰিলে আকৌ এই এলিমেন্টটোকে ঘূৰাই পাওঁ এটা উদাহৰণৰ সহায়ত বুজাইছো ধৰি লৈছো আমি সেট অফ হোল নম্বৰ লৈছো আৰু ইয়াত থাকিব 0 1 2 3 4 এনেকৈ আহি থাকিব ধৰি লৈছো অপাৰেশ্যন হল প্লাছ এতিয়া মই 1 ৰ লগত কি এলিমেন্ট অপাৰেট কৰিলে প্লাছ অপাৰেশ্যনৰ দ্বাৰা 1 এলিমেন্টটো আকৌ ঘূৰাই পাম তোমালোক আটাই জানা হেতু হ'ব লাগিব 0 ঠিক তেনেকৈ যদি মই 3 লওঁ 3 লৰ আকৌ যদি অপাৰেট কৰো 0 তেতিয়ালে মই 3 কে ঘূৰাই পাম বা উলটাকে ইয়াত ক'ব পাৰিম 0 + 1 বুলি বা ইয়াত ক'ব পাৰিম 0 + 3 বুলি ইয়াত যিকোনো এটা হোল নাম্বাৰ ললে 0 এলিমেন্টটোৱে সদায় এই প্ৰপাৰ্টিটো মানি চলিব তাৰ মানে আমি ক'ব পাৰিম 0 is the identity element for the operation binary operation plus তোমালোকে এইখিনিতে এটা কথা মনত ৰাখিবা যে এই যে আইডেন্টিটি এলিমেন্টটো পালো 0 হি সদায় এটা ইউনিক এলিমেন্ট নোট হিচাপে তোমালোকে মনত ৰাখিবা লিখি ৰাখিবা নোট আইডেন্টিটি এলিমেন্ট is a unique element যিকোনো এটা বাইনাৰী অপাৰেশ্যনৰ কাৰণে আইডেন্টিটি এলিমেন্টটো সদায় এটা ইউনিক এলিমেন্ট হ'ব লাগিব এইটো কথা তোমালোকে মনত ৰাখিবা এইখিনি আৰু এটা কথা কওঁ ধৰি লৈছো মই হোল নাম্বাৰ নলৈ পেলাই সেট অফ নেচাৰেল নাম্বাৰ লৈছো আৰু এইবাৰ মই অপাৰেশ্যনটো লৈছো প্লাছ তেতিয়া হলে মই ইয়াত লৈছো 1 2 3 এনেকৈ আহি থাকিব এলিমেন্টছ বিলাক যদি মই ইয়াতে 1 লওঁ 1 ৰ লগত কি এলিমেন্ট অপাৰেট কৰিলেনো মই 1 এলিমেন্টটো ঘূৰাই পাম তেতিয়া এইটো তোমালোকে তাৰ উত্তৰ দিব নোৱাৰিবা কাৰণ তোমালোকে জানা যে ইয়াতে 0 হ'ব লাগিব কিন্তু 0 এলিমেন্টটো এনত নাই গতিকে যদিহে আমি প্লাছ অপাৰেশ্যনটো লওঁ অন দা সেট n তেতিয়া হলে কিন্তু তাত আমি আইডেন্টিটি এলিমেন্ট বিচাৰি নাপাম কাৰণ 0 এলিমেন্টে এই কথাটো মানি চলিব কিন্তু 0 টো এনত নাই কিন্তু যদিহে মই এবাৰ কথাটো এনেকে লিখো যে n আছে সেট অফ নেচাৰেল নাম্বাৰ আৰু মই বাইনাৰী অপাৰেশ্যনটো মাল্টিপ্লিকেশ্যন লৈছো প্ৰডাক্টটো লৈছো তেতিয়া হলে ইয়াত যদি লয় 1 2 3 এনেকে মই ললো 1 ধৰা 1 লৈছো 1 ৰ লগত কাক মাল্টিপ্লাই কৰিলে আকৌ 1 কে ঘূৰাই পাম তাৰ উত্তৰ তোলে পাবা 1 ঠিক তেনেকে মই যদি 3 লওঁ 3 লগত কাক মাল্টিপ্লাই কৰিলে মই আকৌ 3 ঘূৰাই পাম তোমালোকৰ উত্তৰ হ'ব 1 তাৰ মানে এইবাৰ বুজি পাইছা যে যেতিয়া সেট অফ নেচাৰেল নাম্বাৰ লম অপাৰেশ্যনটো মই মাল্টিপ্লিকেশ্যন লম তেতিয়া আইডেন্টিটি এলিমেন্টটো হ'ব 1 আৰু এই 1 এলিমেন্টটো সদায় ইয়াত কিন্তু ইউনিক এলিমেন্টেই হ'ব লাগিব এইখিনি কথা তোমালোকে মনত ৰাখিবা নম্বৰ 4 ইনভাৰ্স অফ এন এলিমেন্ট let star be a binary operation
on the set A. An element A belongs to capital A is said to be invertible if there exists an element B belongs to capital A such that A star B is equal to E is equal to B star A. E to তোমালোকে জানা হেতু হল এটা আইডেন্টিটি এলিমেন্ট স্টার অপাৰেচনটোৰ কাৰণে এক্সাম্পল লৈছো ধৰি লৈছো মই সেট অফ ইন্টিজাৰ z ইয়াত মই 1 -1 2 -2 3 -3 এনেকৈ এলিমেন্টবিলাক পাম আৰু আটাইতকৈ আগতে আছে 0 0টোকো মই ল'ব পাৰিম এতিয়া যদি মই ইয়াতে এটা এলিমেন্ট লওঁ 1 তেতিয়া হলে তোমালোকে জানা 1 ৰ লগত মই কি অপাৰেট কৰিলে 0 পাম 0 হল ইয়াতে আইডেন্টিটি এলিমেন্ট z ৰ কাৰণে আৰু যদি মই অপাৰেচনটো প্লাস বুলি লওঁ তোমালোকে উত্তৰটো দিব পাৰিবা যে হেতু হ'ব লাগিব -1 ঠিক তেনেকৈ যদি মই ইয়াতে 2 লওঁ আৰু যদি মই প্লাস অপাৰেট কৰিব বিচাৰো আৰু যদি অপাৰেট কৰাৰ পিছত এই এলিমেন্টৰ লগত মই 0 পাব লাগে তেতিয়ালে সেই এলিমেন্টটো হ'ব লাগিব -2 ঠিক তেনেকৈ ইয়াক মই এনেকৈ লিখিব পাৰিম -1 + 1 নাইবা ইয়াকো লিখিব পাৰিম -2 + 2 তানে তোমালোকে গম পাইছা যে ইয়াত থকা প্ৰত্যেকটা এলিমেন্টৰ কাৰণে ইনভাৰ্সটো ইয়াত বিচাৰি পাম গতিকে হেতু হ'ব এক্সিস্টেন্স অফ ইনভাৰ্স আৰু এক্সিস্টেন্স অফ ইনভাৰ্সৰ কাৰণে এই কথাটো এই নিয়মটো মানি চলিব লাগিব এতিয়া বেলেগ এটা উদাহৰণ লৈছো যদিহে সেট অফ নেচাৰেল নাম্বাৰ লওঁ তাত থাকিব 1 2 3 ডট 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 আৰু যদিহে মই অপাৰেচনটো লৈছো ইনটু মাল্টিপ্লিকেশন যদি হুদু যে 2 ৰ লগত কি অপাৰেট কৰিলে আকৌ মই আইডেন্টিটি এলিমেন্ট তোমালোকে জানা মাল্টিপ্লিকেশনৰ কাৰণে আইডেন্টিটি এলিমেন্ট হ'ব 1 মই ইয়াতে 1 আইডেন্টিটি এলিমেন্টটো ঘূৰাই পাম কিন্তু তেতিয়া তোমালোকে তাৰ উত্তৰ দিব নোৱাৰিবা কাৰণ আমি জানো যে 2 ৰ লগত 1/2 যদি মাল্টিপ্লাই কৰো তেতিয়ালে 1 ঘূৰাই পাম কিন্তু এই 1/2 এলিমেন্টটো এনত নাই কাৰণ 1/2 ই নেচাৰেল নাম্বাৰ নহয় গতিকে এনত নাই গতিকে ক'ব পাৰিম যে 2 ৰ কাৰণে অন দা সেট n আৰু মাল্টিপ্লিকেশনটো অপাৰেচনটো লৈ পেলাই আমি 2 ৰ কাৰণে কোনো ধৰণৰ ইনভাৰ্স বিচাৰি নাপাওঁ এটো নহব ইয়াতে ইনভাৰ্স বিচাৰি নাপাম তানে এনেকুৱা কথা নহয় যে এটা অপাৰেচনৰ কাৰণে বাইনাৰী অপাৰেচন লৈ পেলাই যিকোনো এটা সেটৰ ওপৰত সদায় ইনভাৰ্স বিচাৰিয়ে পাম তেনেকুৱা কোনো নিয়ম ধৰা বন্ধা কথা নাই গতিকে থুলমূল ভাৱে তোমালোকে এইখিনি কথাকেই বুজি পালা যে বাইনাৰী অপাৰেচন অন এ সেট A যদি স্টাৰ এটা বাইনাৰী অপাৰেচন অন এ সেট A ই এটা ফাংচন from A cross A to A so star from A cross A to A is a function হেতু কথা তোমালোকে বুজি পাইছা কেতিয়াবা এনেকুৱা ধৰণৰ ঘটনা ঘটিব পাৰে যে সেট অফ নেচাৰেল নাম্বাৰ লৈছো n আৰু মই অপাৰেচনটো মাইনাস লৈছো তেতিয়া হলে এই অপাৰেচনটো কিন্তু ক্লোজাৰ প্ৰপাৰ্টি মানি নচলে কাৰণ তোমালোকে জানা যে ইয়াত 1 2 3 4 মই এলিমেন্টবিলাক ল'ব পাৰো যদি মই লওঁ 2 - 3 তেতিয়া হলে হ'ব ইকুৱেল টু -1 আৰু -1 এলিমেন্টটো সেট অফ নেচাৰেল নাম্বাৰত নাই ডাজ নট বিলং টু n তাৰ মানে আমি গম পালো যে মাইনাস অপাৰেচনটো লৈ পেলাই আমি ক্লোজাৰ প্ৰপাৰ্টিটো দেখা নাপালো স্যাটিসফাই হোৱাটো গম নাপালো তাৰ মানে মাইনাস অপাৰেচনটোৱে এটা ফাংচন নুবুজাব n ক্ৰস n ৰ পৰা n লৈকে এটা ফাংচন নুবুজাব তেতিয়া হলে আমি মাইনাস অপাৰেচনটোক আমি বাইনাৰী অপাৰেচন বুলি ক'ব নোৱাৰো সাবট্ৰেকশন অপাৰেচনটো ঠিক তেনেকৈ আৰু এটা উদাহৰণ লৈছো ধৰা হল সেট অফ নেচাৰেল নাম্বাৰ লৈছো আৰু মই অপাৰেচন লৈছো এইবাৰ ডিভিজন যিকোনো দুটা এলিমেন্ট লৈছো মই 2 ললো ডিভাইডেড বাই 5 ললো কাৰণ 2 আৰু 5 ইয়াতে আছে নেচাৰেল নাম্বাৰ হয় এতিয়া 2/5 ইকুৱেল টু আমি ক'ব নোৱাৰো যে যিয়ে নহওক কিয় হি বিলংস টু n বুলি হি এনত নাই কাৰণ ক্লোজাৰ প্ৰপাৰ্টি মানি নচলিব কাৰণ 2/5 ই এটা ভগ্নাংশ ফ্ৰেকশন এটা আৰু এই এলিমেন্টটো ডাজ নট বিলং টু n গতিকে তোমালোকে ক'ব পাৰিবা যে ইয়াতে ডিভিজন অপাৰেচনটো অন দা সেট A এটা বাইনাৰী অপাৰেচন নহব কাৰণ ই ডিভিজন অপাৰেচনটোৱে n ক্ৰস n ৰ পৰা n লৈকে এটা ফাংচন নুবুজায় ইয়াৰ পিছত মই ধৰি ললো এটা বাইনাৰী অপাৰেচন হয় বুলি যে এটা সেট ললো n সেট নেচাৰেল নাম্বাৰ 1 2 3 4 আৰু ইয়াতে আছে প্ৰপাৰ অপাৰেচনটো হল মাল্টিপ্লিকেশন তেতিয়া হলে সেই অপাৰেচনটোৰ কাৰণে তোমালোকে গম পাইছা যে কমিউটেটিভ প্ৰপাৰ্টিটো মানি চলিব
কাৰণ সেট অফ নেচাৰেল নাম্বাৰ আৰু মাল্টিপ্লিকেশ্যন অপাৰেচনে কমিউনিটিভ প্ৰপাৰ্টি মানি চলে বুলি তোমালোকে সৰুৰ পৰাই পাই আহিছা ই এছ'চিয়েটিভ প্ৰপাৰ্টিও মানি চলিব তোমালোকে সেইটো জানা ইয়াতে তোমালোকে আইডেন্টিটি এলিমেন্টটো বিচাৰি পাবা কাৰণ তোমালোকে জানা যে 2 লগত যদি মই 1 মাল্টিপ্লাই কৰো 2 ঘূৰাই পাম ইজ ইকুৱেল 1 * 2 হ'ব কিন্তু আমি আকৌ আলোচনা কৰিছিলো যে ইয়াত কিন্তু ইনভাৰ্স বিচাৰি নাপাওঁ অলপ আগতে তোমালোকে বুজি পাইছিলা যে ইয়াতে কিন্তু আমি ইনভাৰ্স বিচাৰি নাপাওঁ তাৰ মানে আইডেন্টিটি এলিমেন্ট এক্সিষ্ট কৰিলেও ইনভাৰ্স এক্সিষ্ট নকৰিবও পাৰে আকৌ আহা বেলেগ এটা উদাহৰণলৈকে মই এনে লৈছো আকৌ এন লৈছো মই অপাৰেচনটো প্লাস লৈছো এই বাইনাৰী অপাৰেচন হ'ব তেতিয়া হলে ইয়াতে আছে 1 2 3 4 এইবাৰ যদি মই কওঁ যে 2 লগত কি অপাৰেট কৰিলে আকৌ 2 এলিমেন্ট ঘূৰাই পাবা তেতিয়ালে আমি জানো 0 হ'ব লাগিছিল কিন্তু 0 এলিমেন্টটো দুৰ্ভাগ্যবশতঃ এনত নাই সেট অফ নেচাৰেল নাম্বাৰত নাই গতিকে আমি কম যে প্লাস অপাৰেচনটোৰ কাৰণে এইবাৰ সেট অফ নেচাৰেল নাম্বাৰত আইডেন্টিটি এলিমেন্ট বিচাৰি নাপাওঁ এইটো আমি বিচাৰি নাপাওঁ যদি আমি আইডেন্টিটি এলিমেন্ট বিচাৰি নাপাওঁ তেতিয়াহলে 2 এলিমেন্টৰ কাৰণে ইনভাৰ্স এলিমেন্টটো বিচৰাটো এটা অৰ্থহীন কথা যদিহে আমি আইডেন্টিটি এলিমেন্ট বিচাৰি নাপাওঁ এটা অপাৰেচনৰ কাৰণে কোনোবা এটা সেটত তেতিয়াহলে আমি সেই সেটটোত থকা এলিমেন্ট বিলাকৰ ইনভাৰ্স বিচৰাটো এটা অৰ্থহীন কথা হ'ব থুলমূলভাৱে এইখিনি কথা আমি বুজি পালো আজিৰ সেশনটোত বাইনাৰী অপাৰেচনৰ বিষয়ে আলোচনা কৰা হ'ল ইয়াৰ পিছৰ সেশনটোত আমি বাইনাৰী অপাৰেচনৰ ওপৰত নিৰ্ভৰ কৰি পেলাই কিছু প্ৰবলেম সলভ কৰিম আজিলৈ আমি ইয়াতেই এৰিছো